Welcome back to my channel Princess Ajnondini blogger অন্য এটা ভিডিওলে আজি আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অন্য এটা ভিডিও লৈছো আপোনালোকৰ বাবে এই ভিডিওটো কি হ'ব পাৰে বাৰু কোনো ট্ৰেভেলিং নহয় ৰেচিপিও নহয় তেতিয়া হলে আজি কি ব্লগ লৈছো কিন্তু মই সকলোতকে ভাল পোৱা বস্তুটা মই আজি গিফট পালো গিফটটো কোনে দিলে কি কথা মই পাছত আপোনালোকক জনাই থাকিম কিন্তু কি গিফট পালো তেতিয়া ভিডিওটো প্ৰথম পাইকলৈকে চাব আৰু যদি আপোনালোকে আমাৰ ভিডিও মানে মোৰ ভিডিওটো প্ৰথম চাইছে প্লিজ সাবস্ক্ৰাইব কৰি দিব তেতিয়া হলে বলক মই আজি ভিডিওটো আৰম্ভ কৰো আজি কিন্তু মই কি আনবক্সিং কৰিম মানে স্পেশালি আনবক্সিং তো আনবক্সিং কি কৰি তেনে আপোনালোকে চালে নিশ্চয় গম পাব মানে বহুতেই ভাল লগা বস্তু এটা মই এতিয়া আনবক্সিং কৰিবলৈ আছো সো আই এম এক্সাইটেড তেতিয়া হলে বলক এইটোৱে বিচাৰিছিলো মোবাইল ফোন বহুত দিনৰ পৰা বিচাৰি আছিলো সবচোন মানে কি হয় মোৰ মানে মোবাইলৰ ভিডিঅ' কোৱালিটিটো ইমানো খাস নাহে এইটো নাৰী হয় OnePlus 9 Pro হয় এইটো মানে বহুত দিনৰ পৰা বিচাৰি আছিলো সব মনৰ মানে কি মানে যিটো মই মনে বিচাৰিছিলো সেইটো মই পাই গলো আৰু মোৰ তাত মানে কি হয় ভয়েসটো বহুত বেছি কম আহে আৰু সেই কাৰণে মানে কি হৈছে মই এইটো আজি লৈ ললো মানে মোৰ হাজবেণ্ডে এইটো মোক গিফট দি দিলে তো মই সদায় তেওঁ কৈ থাকো সদায় মই তেওঁ কৈ থাকো যে মোক দিয়া না ভাল ফোনটা প্লিজ দিয়া না সো দি দিলে মোক কিন্তু সাৰপ্ৰাইজ দিলে মই গমেই পোৱা নাছিলো যে তেওঁ মানে এইটো আনিব গৈছে তো কিমান বেছি ভাল লাগিব পাৰে বাৰু এটা ধুনীয়া ফোন পাইছো তাতে কিন্তু সবতকে বেছি ভাল ইয়াৰ কেমেৰাটো মানে ইমানেই বেছি ভাল ফোকাস কৰে আৰু লগতে মোক যে দেখিবলৈ কিমান ধুনীয়া লাগিব এবাৰ পৰা ভিডিঅ'ত কিন্তু আপোনালোকে মোক বহুত ধুনীয়া দেখিব মানে আগতে কি ভাল লাগিলে নাজানো এইবাৰৰ পৰা মই আৰম্ভ কৰি দিম ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকৰ বাবে দিবৰ কাৰণে চাওক ধুনীয়া ফোনত যদি ধুনীয়া ভিডিঅ' এটা নিদিওঁ কেনেকুৱা লাগিব পাৰে বাৰু সেইকাৰণে মই OnePlusত এইবাৰৰ পৰা কৰি দিম আপোনাৰ বাবে ধুনীয়া ভিডিঅ' আগবঢ়াই দিম তেতিয়াহ'লে এইটো মই এতিয়া আনবক্সিং কৰি লওঁ এতিয়া চলি যাব আনবক্সিং মোৰ হাজবেণ্ডে আনবক্সিংটো কৰি দিব মানে কি ইয়াৰ বিষয়ে মই বিশেষ নাজানো তেওঁৱে জানে সেইকাৰণে এয়া মজা লাগিছে ন কালাৰ চেলাৰে Olive green ni. Itu কি গ্ৰীণ লিখা আছে ইয়াত থাকিব কৰবাত লিখা ইমানেই ধুনীয়া লাগিছে কালাৰটো তাৰপাছতে ইয়াত কেমেৰা আছে কেমেৰাকেইটা ইমানেই মানে বহুত ভাল হয় মই কৈ আছো ডিটেইলছ আৰু কি কি আছে তাৰপাছতে দেখাই আছো ইয়াত এইটো দিছে ন কভাৰটো দিছে বেক চাইডে মই তাকে ভাবি আছিলো কভাৰ বোলো এইটো ইয়াৰ কভাৰটো হয় কি কালাৰ হ'ব এইটো পাৰফেক্টলি গ্ৰে কালাৰ নি বাৰু কি কালাৰ গ্ৰীণ নি মই লগাই দিওঁ কভাৰটো চিনখন লগাব লাগিব নে এইটো কাৰ্ডখন দিছে OnePlus ৰেড কেবল ক্লাব কি কৰে এডালে এইটো OnePlus এইটো অফিচিয়েল তুমি মেম্বাৰ এইটো OnePlus মই অফিচিয়েল মেম্বাৰ হলো দেই এইটো ৰেড কেবল ক্লাব এইটো 12GB হয় 12GB নি ৰেমটো 12GB আৰু ষ্টৰেজ 256GB ষ্টৰেজ 256 ষ্টৰেজ 256GB আৰু এইটো স্নেপড্ৰেগন 888 মানে এইটো মানে তুমি PUBG পুৰা খেলিব পাৰিবা PUBG হওক মই PUBG ইমান খেলিম নে বাৰু মই PUBG নেখেলিলেও কি হ'ব মই ভিডিঅ' স্পেচ মোক বহুত বেছি লাগে মানে এডিটিং কৰাৰ পিছত যেতিয়া ভিডিঅ' এটা ৰাখি দিওঁ মই বহুত ভিডিঅ' আগতে ডিলিট কৰোঁ গম পাইনে বাৰু মই যেতিয়া আগৰ ভিডিঅ'টো মানে ডিলিট কৰি পিছৰ ভিডিঅ'টো মই ষ্ট'ৰ কৰোঁ তেতিয়া বহুত স্পেচ মোক লাগি যায় সেইকাৰণে এইটো ফোন মোৰ কাৰণে বহুত চাফিচিয়েণ্ট হয় মানে পাৰফেক্ট 50 মেগাপিক্সেলৰ হেৰি হয় কেমেৰা হয় বেক কেমেৰা এটা 48 এটা 50 মেগাপিক্সেলৰ আৰু ফ্ৰণ্টটো 16 মেগাপিক্সেলৰ হয় Super AMOLED 120 Hz হয় ৰিফ্ৰেছ ৰেটটো মানে পুৰা ফ্লুইডকৈ চলিব স্ক্ৰীনখন পুৰা ফ্লুইডকৈ চলিব মানে মোৰ কাৰণে ভিডিঅ' কাৰণে বহুত বেছি পাৰফেক্ট মানে OS আছে
OS মানে অপটিকেল ইমেজ ষ্টেবিলাইজাৰ অঁ ইলেক্ট্ৰনিকটো আছে আৰু আজিকালি যে এটা ফোনত যে থাকে যে ফ'কাছ কৰিব লাগে সেইটো মানে বেছি ওচৰৰ পৰা ফ'কাছ নহয় এইটো ফোন বেছি ওচৰৰ পৰা হ'ব ফ'কাছ চাগে মেক্ৰ' কেমেৰা মানে কি হয় মোৰ আগৰ ফোনটোত মানে কি হয় আগৰ ফোনটো অলপ দামী তথাপিও মানে ফ'কাছ কৰিব লগা হয় বেছি ওচৰৰ পৰা জুম হৈ যায় কিন্তু ইয়াত সেইটো প্ৰব্লেম নাই এতিয়া যিমানটো ওচৰ কৰিলেও মানে ফ'কাছটো ধুনীয়া হ'ব এইটো টাইপ চি কেবল অঁ এইটো কি টাইপ চি কেবল মানে এইটো কি ৰেড কালাৰ অকল OnePlus-ৰ ৰেড কালাৰ আহে এইটো OnePlus-ৰ অকল ৰেড কালাৰতে আহে টাইপ চি কেবল সেইকাৰণে এইখন দিছে ৰেড কেবল ক্লাব এইটো 65 ৱাটৰ কি এইটো 65 ৱাটৰ ন ফাষ্ট চাৰ্জিং আজিকালি এনেও ফাষ্ট চাৰ্জিং হয়ে কিন্তু ৱাটটো 65 ন 65 আৰু ইয়াৰ ডিটেইলছটো এইখিনি কি কি কেমেৰা কোৱালিটিটো কেমেৰাৰ ডিটেইলছ কোৱা এইটো ফালে নি এখন লগাই দিলোঁ হ'ব এইটো আগফালে কৰ্ণিং গৰিলা গ্লাছ আছে পিছফালেও কৰ্ণিং গৰিলা গ্লাছ আছে এইটো আগফালে কৰ্ণিং গৰিলা গ্লাছ আৰু পিছফালেও কৰ্ণিং গৰিলা গ্লাছ আৰু ইয়াৰ ইঞ্চুৰেঞ্চো কৰা হৈ গৈছে জানিছেই ন ইঞ্চুৰেঞ্চটো কিমান বেছি ইম্পৰ্টেণ্ট এটা ফোনৰ বাবে আৰু সেইকাৰণে ইঞ্চুৰেঞ্চটো কৰা হৈ গ'ল আৰু মোৰ অকণমানিজনীয়ে জানেই ন গছকি দিয়ে আমনি পালে নেট শ্ল' হ'লেতো দলিয়াই দিয়ে সেইকাৰণে আৰু ইঞ্চুৰেঞ্চটো কিমান বেছি ইম্পৰ্টেণ্ট আৰু ইঞ্চুৰেঞ্চটো কৰোঁতে কিমান ল'লে 6,800 টকা এক্সট্ৰা ইঞ্চুৰেঞ্চ তথাপিতো কৰিব লাগিবই আৰু চিকিউৰ এইটো কেমেৰাটো হৈছে হেচেল বেড হৈছে এইটো নাছাৰ লগত মুনলৈ যে গৈছিলে সেইটো কোম্পেনীয়ে কেমেৰা লেন্স বনাইছিলে সেই একেটা কোম্পেনীয়ে কেমেৰা লেন্স হয় এইটো হেচেল বেড অত দিনৰ পৰা মই যিটো ফোন বিচাৰি আহিছিলোঁ মই সেইটো ফোনটো পাই গ'লোঁ ইমান বেছি ফূৰ্তি মানে তাকো ছাৰপ্ৰাইজ গিফ্ট মোৰ হাজবেণ্ডে অপেনলি দেই মানে থেংক ইউ কৈছোঁ তাতে কি হৈছে এনেকৈ যদি ছাৰপ্ৰাইজ গিফ্ট মানে সদায় পাই থাকোঁ বা যেতিয়াই বিচাৰোঁ নিবিচৰাকৈও পাই থাকোঁ কোৱাও নাছিলে তেওঁ আনিবলৈ যাওঁতে আৰু তেওঁক কৈছে যে আহাচোন বুজাই দিয়া ফোনটোৰ বিষয়ে মানে ভিডিঅ' এটা মই আনবক্সিং কৰি লওঁ তেওঁ মানে ফোনৰ ফ্ৰণ্টলৈ নাহে কৈছে মই গেঞ্জি পিন্ধি আছোঁ ইমান বেছি গৰম উঠিছে মই মানে কি হয় গেঞ্জি পিন্ধি থাকিলে গেঞ্জি পিন্ধি থাকিলে ওলাবলৈ গেঞ্জি পিন্ধি থাকিলে ওলাবলৈ কি হ'ল আছিলোঁ ঘৰতহে আছে কিবা ইমান গৰম মানে আমাৰ ইয়াত বহুত বেছি গৰম পৰিছে আপোনালোকৰ তাত বাৰু কেনেকুৱা গৰম পৰিছে মানে আমাৰ গৰমে মানে সিজাই পঠিয়াইছে নক'ব আৰু তেতিয়াহ'লে আজি মই ভিডিঅ'টোত স্পেচিয়েলি ইয়াক থেংক ইউ জনাইছোঁ মানে ছাৰপ্ৰাইজ গিফ্ট দিলে ইমান হেভি গিফ্ট তো স্পেচিয়েলি থেংক ইউ যাতে আজি মই ভিডিঅ'টো মই ইমানতে সামৰিম কাৰণ বহুত বেছি দীঘলীয়া নকৰোঁ আপোনালোকে যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক শ্বেয়াৰ আৰু যদি ছাবস্ক্ৰাইব কৰা নাই যদি প্ৰথম ভিডিঅ' চাই ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ আহিছোঁ অন্য এটা ভিডিঅ'লৈ আকৌ অতি সোনকালে আহিম তেতিয়াহ'লে বাই বাই